ফ্ৰেণ্ডছ আজি এই ভিডিঅ'ৰে মই আপোনাক এক আশ্চৰ্য বসীকৰণ তন্ত্ৰক্ৰিয়া উপৰি কিবি যা আপোনাৰ স্নান সময়ৰে কৰি পাৰিব তাহ পুৰি বিনা মন্ত্ৰৰে এৰ বিশেষত্ব আপোন বশীকৰণ তন্ত্ৰক্ৰিয়াটি স্নান সময়ৰে কলে আপোনালোকৰ দিন তমাম যা বশীকৰণ ক্ৰিয়া কৰি পাৰিব এবং সে দিনটি আপনার অত্যন্ত স্মরণীয় দিন হয়ে রণ আপনার সে দিনের যা চাইবে তাপারে তেমনি এয বশীকরণ ক্রিয়া এর গুপ্ত তত্ত্ব অনেক যা কি যোগী ঋষি ও সাধক মানে এ বিষয় কিঞ্চিত জাঁতি তবে এখানে আলোচনা নকি মুবল এর প্ৰয়োগ বিধি সম্পৰ্কে কওঁ যা দৰ্শক বন্ধু মানুহ প্ৰবল উপকাৰ লাভ প্ৰদান কৰিব নূত দৰ্শক মানে আমাৰ এই চেনেল কু আজি আমি সবসক্ৰাইব কৰি নাথাকে অনুৰোধ চেনেল কড়ে থকা ৰেড কলৰৰ সবসক্ৰাইব বটন কু ক্লিক কৰি দবাই আম চেল টি সবসক্ৰাইব কৰোঁ তাৰপিছত দৰ্শক বন্ধু এবাৰ জাণিবা আমি ସ୍ନାନ ସମୟରେ କେଉଁଭଳି ତନ୍ତ୍ରକ୍ରିୟା ମାଧ୍ୟମରେ ଆମେ ଏଇ ବଶୀକରଣଟିକୁ କରିପାରିବା ସେଥିପାଇଁ ଆପଣ ଯେତେବେଳେ ନଦୀ ବା ପୋଖରୀରେ ସ୍ନାନ କରୁଛନ୍ତି ସେତେବେଳେ ଗାମୁଛା ଖଣ୍ଡେ କାନ୍ଧରେ ଥିବା ଆବଶ୍ୟକ ପ୍ରଥମ ଥର ବୁଡ଼ିକିରି ଆପଣ ଉଠିବେ ସୂର୍ଯ୍ୟଙ୍କୁ ନମସ୍କାର କରିବେ ଆପଣ ସୂର୍ଯ୍ୟ ନମସ୍କାର କରିସାରିଲା ପରେ আঙুৰি পাণিৰে কাপনিক ত্ৰিভুজে কাটিব মাজৰে হিং বুলি লেখিব অথবা যদি শক্তি দৰকাৰ মনে কৰোঁ দিন ভিতৰত আপোনাক প্ৰচণ্ড শক্তি আৱশ্যক হ'ত থাকে কোনো গুৰুতৰ কাৰ্য কৰিব তো হিং পাখক ক্লিং বুলি লিখিব কি যদি দিনমান ভিতৰত আপোনাৰ বসীকৰণ কৰিব ଆପଣଙ୍କୁ ଯିଏ ଦେଖିବ ତତ୍କ୍ଷଣାତ୍ ମୋହିତ ହେବ ଏବଂ ଆପଣ ବସୀକରଣରେ ସଫଳତା ପାଇବେ ତେବେ ଆପଣ ସେଠି ଓଙ୍ଗ ଲେଖିବେ ବୁଝିପାରୁଛନ୍ତି ମୁଁ ଯାହା କହୁଛି ଆପଣ ସ୍ନାନ କଲାବେଳେ ଗୋଟିଏ ତ୍ରିଭୁଜ ଆଙ୍କିବେ ଆପଣଙ୍କର ଆଙ୍ଗୁଳିରେ ପାଣି ଉପରେ ଏବଂ ତା ଭିତରେ ଆପଣ ଏହି ଶବ୍ଦଗୁଡ଼ିକୁ ଲେଖିବେ ଯଦି ଆପଣଙ୍କର হিং লেখুন আপোনালোকৰ চিঠাই দিনমান ভিতৰত সমস্ত কাৰ্য শুভৰে ঘটিব যদি শক্তি সম্বল আৱশ্যক কৰোঁ হিং পাখক ক্লিং লিখিব যদি বসীকৰণ চবে হিং পাখু ক্লিং আৰু তাৰ পাখু ওং বি লেখিব কিন্তু তাৰপিছত আপোনাৰ ঠাই বুড় মাৰিব পাৰিব বুড মাৰিব ଆପଣ ସେ ତ୍ରିଭୁଜଟିକୁ ଆଙ୍କିବେ ଏବଂ ଯେତେବେଳେ ଏତିକ ଆପଣ ସେଠି ଲେଖିସାରିଲେ ତ୍ରିଭୁଜ ସହିତ ଏହି ମନ୍ତ୍ରକୁ ପାଣିରେ ଠିଆ ହୋଇ ମାନସିକ ଉପାୟରେ ଦେବୀ ମୂର୍ତ୍ତିର କଳ୍ପନା କରିବେ ଏବଂ ସେଠି ପଞ୍ଚ ଉପଚାର ପୂଜା କରିବେ ଆପଣଙ୍କୁ ଏହା ସବୁ ସୁଚାରୁ ରୂପେ କରିବାକୁ ପଡ଼ିବ ପଞ୍ଚ ଉପଚାର ପୂଜା ବି ଆପଣ ଜାଣିଥିବା ଦରକାର ତେବେ ଆପଣ ତ ସେଠି ଆଉ ଫୁଲ ନାହିଁ କିଛି ନାହିଁ ମାନସିକ ଉପାୟରେ ଆପଣ ସେଦିନ ପୁଷ୍ପ ପ୍ରଦାନ କରିବେ ପୁଷ୍ପର କଳ୍ପନା କରିବେ ପଞ୍ଚ ଉପଚାରର କଳ୍ପନା କରିବେ କଳସର କଳ୍ପନା କରିବେ ଏବଂ ଦୈବୀ ମୂର୍ତ୍ତିର କଳ୍ପନା ବି କରିବେ ସବୁ ଆପଣଙ୍କର ଭାବନା ଉପରେ ହିଁ ନିର୍ଭର ଆପଣ ସବୁ କଳ୍ପନା କରିକିରି ପଞ୍ଚ ଉପଚାର ପୂଜା କରିବେ ଦୈବୀ ମୂର୍ତ୍ତିର ପୂଜା କରିବେ ଏସବୁ ମାନସିକ ଉପାୟରେ ଏହି ମନ୍ତ୍ରକୁ ପାଣିରେ ଠିଆ ହୋଇ ଆପଣଙ୍କୁ ସବୁ চাৰিব পাৰিব এইপৰে সেই ত্ৰিভুজেৰে যোন ত্ৰিভুজৰে আপোনাৰ এই চবু মানসিক কল্পনাৰে সাৰিলে সেই ত্ৰিভুজৰে আপোনালোকৰ সাত থৰ মু বুঢ়াইকি গাধইবে যা আপোনাৰ এই ক্ৰিয়াটি সমাপিত হ'ব এতিয়া আপোনালোকৰ দিনটি সুখ শান্তি আৰু বিপদ শূন্যৰে কটিব সমস্ত বিঘ্ন দূৰ হ'ব যাওঁ তাহৰণ হ'ব আপোনালোকৰ সমস্ত বছীকৰণ ক্ৰিয়া আপোনাৰ ছায়ে সুচাৰু ৰূপে সম্পাদিত হ'ব তেবে আপোনাক এই চবু ক্ৰিয়া সঠিক ৰূপেৰে কৰাৰ অঁ তাকে দোহৰে দৌৰি আুজিবা আপোনালোকৰ সুবিধা সকাশে যে প্ৰথমে স্নান কলা বেলেগ আপোনাৰ প্ৰথমে গোটেই বুড় মাৰিব তাৰপৰা আঙুৰি উপৰে পাণিৰে ত্ৰিভুজিয়ে কাটিব তাৰ ভিতৰত আপোনালোকৰ হিং লেখিব ক্লিং লিখিব বসীকৰণ চুবিলাকে তাৰপাছত ঔং লিখিব আপোনাৰ এতিয়া আঙুঠি সহায়তাৰে ত্ৰিভুজ ভিতৰত এতিয়া লেখিচাৰ পাণিৰে আপোনৰ ভূমি হৈনি ত্ৰিভুজ আকাৰ দেখা যাব তাৰপিছত আপোনাক প্ৰথমে এই চবু পানী উপায় কাল্পনিক ভাৱেৰে সব লিখিব লেখি সাৰিলা মানসিক উপায়ৰে দৈৱ মূৰ্তি ৰ কল্পনা কৰে ସେଠେଇ ମାନସିକ ଭାବରେ ଫୁଲ ଧୂପକାଠି ଏସବୁର କଳ୍ପନା କରିକିରି ପଞ୍ଚ ଉପଚାର ପୂଜା କରିବେ ସବୁ ମାନସିକ ଉପାୟରେ ହିଁ କରିବେ କଲାପରେ ସେଇ ତ୍ରିଭୁଜ ମଧ୍ୟରେ ଆପଣଙ୍କୁ ସାତ ଥର ମୁଣ୍ଡ ବୁଡ଼ାଇ ଦେବେ ଏତିକିରେ ଆପଣଙ୍କର ଏ ବଶୀକରଣ କ୍ରିୟାର ସମାପ୍ତି ତାପରେ ଆପଣଙ୍କର ଠାକୁରଙ୍କୁ ନମସ୍କାର କରିକିରି ନଦୀ ମଧ୍ୟରୁ ପୁଷ୍କରିଣୀ ମଧ୍ୟରୁ ବାହାରି ଆସିବେ ଦେଖିବେ ଆପଣଙ୍କର ସେ ଦିନଟି ଅତ୍ୟନ୍ତ ସୁଖ ଶାନ୍ତି ବିପଦ ଶୂନ୍ୟରେ କଟିବ ଆପଣ ଯାହା ଚାହୁଁଛନ୍ତି ତାହା ସଙ୍ଗେ ସଙ୍ଗେ ଆପଣ ପାଇପାରିବେ ତେବେ ଏହାକୁ ଆପଣ ସୁଚାରୁ ରୂପରେ କରନ୍ତୁ ଆପଣଙ୍କର ପ୍ରତ୍ୟେକ ଦିନ ଶୁଭମୟ ହେଉ ଆପଣଙ୍କର ପ୍ରତ୍ୟେକ ଦିନ ବଶୀକରଣଯୁକ୍ତ ହେଉ ଏହା ହିଁ ଆମ ଚ୍ୟାନେଲ ତରଫରୁ ଆମର ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁମାନଙ୍କ ପାଇଁକା আশা ৰিডিঅ'টি আপোনাক কিভৰি লাগিলা মতে কমেণ্ট বক্সে নিশ্চিত ভাৱ লিখিব যদি আও কোনো উপৰি আপোনাৰ ভিডিঅ' আশা কৰোঁ তমেণ্ট বক্স লিখিলে মই তদনুযায়ী আপোনাৰ অনুৰোধ ৰক্ষা কৰি ভিডিঅ'টি প্ৰস্তুত কৰি আপোনাৰ সামনা নি আচিবি ভিডিঅ'ৰ পৰিসৰ মধ্য মতে এই আজি বিদায় দিয়া হ'ব পৰৱৰ্তী আ এইভ এক ଶିକ୍ଷଣୀୟ ଭିଡ଼ିଓରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳମୟଙ୍କ କୃପାରୁ ଭଲରେ ଥାନ୍ତୁ ରହୁଛି